নমস্কাৰ স্বাগতম সকলোকে মই বনাম আজি ক্ৰিমি চিকেন মই ইউটিউবত চাই বনাইছিলো ৰেচিপিটো কিন্তু বনোৱাৰ পিছত খাবলৈ বহুত টেষ্টি হৈছিল গতিকে ভাবিলো এটা ভিডিও কৰি আপোনালোকক দেখুৱাও কেনেকৈ বনাইছিলো গতিকে ভিডিওটো শেষলৈকে চাব প্ৰথমতে চিকেনখিনি মেৰিনেট কৰি লওঁ ইয়াৰ বাবে দিছো 2 চামুচ নিমখ অলপ দিছো জালুকৰ গুৰি খুন্দি এটুকুৰা নেমু টেঙা চেপি দিছো নেমু টেঙা হলনি দৈ দিব পাৰি এইখিনি এতিয়া খুব ভালদৰে সানি লৈ ফ্ৰিজত থম 1 ঘণ্টাৰ কাৰণে মেৰিনেট হ'বৰ বাবে এতিয়া দুটা ডাঙৰ পিয়াজ কাটি ললো 6-7 ফুটা নহৰু দুটুকুৰা আদা দুটা কেঁচা জলকীয়া ফালি লৈছো আৰু 10-12টা মান কাজু পানীত তিয়াই ললো এতিয়া কেৰাহী এখনত 3 চামুচ মান ৰিফাইন দি তাত প্ৰথমতে দিলো তেজপাত তাৰ পিছত দিলো এটা ডাঙৰ ইলাচি ইয়াৰ পাছত লং ইলাচি ডালচেনি এইখিনি দি ভালকৈ ফ্ৰাই কৰি লম এইখিনি দি অলপ সময় লৰাই ভাজি লোৱাৰ পাছত ইয়াত দিম পিয়াজ আদা নহৰুখিনি প্ৰথমতে পিয়াজ আদা নহৰু আৰু কেঁচা জলকীয়াখিনি দি অকমান লৰাই ভাজি লম 5 মিনিট মান এইখিনি লৰাই ভজাৰ পাছত ইয়াত দিম তিয়াই থোৱা কাজুকেইটা এইকেইটাও অলপ লৰাই ভাজি লম অকমান ভজাৰ পিছত ইয়াত আধা কাপ মান পানী দি এইখিনি উতলি শুকাব দিম এইখিনি অলপ সময় উতলি শুকোৱা যেন দেখিলে মিক্সি জাৰ এটাত গুটিখিনি ভৰাই লৈ মিক্সিত এটা পেষ্ট বনাই লম পেষ্ট বনাবলৈ ইলাচিৰ বাবে বাকি আটাইখিনি গোটা মছলা আঁতৰাই ল'ব এতিয়া সেই একেখন কেৰাহীতে অলপ ৰিফাইন দি ললো ৰিফাইনৰ সলনি ইয়াত বাটাৰো দিব পাৰি এতিয়া বনাই থোৱা পেষ্টখিনি ইয়াত ঢালি দিলো ভালকৈ লৰাই থাকিব লাগিব চাব যাতে তলত লাগি নাযায় 5 মিনিট মান লৰাই ভজাৰ পাছত ইয়াত মেৰিনেট কৰি থোৱা চিকেনখিনি দিলো গেছটো মিডিয়াম কৰি দিব এতিয়া কেৰাহীত ঢাকনা দি 15 মিনিট মান চিকেনখিনি সিজিব দিব ঢাকনাখন গুচাই মাজে মাজে লৰাই থাকিব চিকেনখিনি সিজা যেন হলে ইয়াত দিম আমুল ফ্ৰেছ ক্ৰীম এতিয়া গেছটো একেবাৰে লো কৰি দিব অলপ ধনিয়াৰ গুৰি দিছো অলপ দিছো জালুকৰ গুৰি শেষত দিছো ধনিয়াৰ ডালবিলাক পাতখিনি অতৰাই এতিয়া এইখিনি ক্ৰিমি চিকেন ৰেডি হ'ল গেছটো অফ কৰি দিম এতিয়া কেৰাহীৰ পৰা চিকেনখিনি কাঢ়ি ল'ব নহলে গ্ৰেভিখিনি কেৰাহীত থাকিলে শুকাই যায় ৰুটি নহলে নানৰ লগত এবাৰ বনাই খাই চাব আপোনালোকে ভিডিওটো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ